বর্তমান মই আছে ডিব্রুগড় ইউনিভার্সিটি ওচৰ এখন ফেমাস হোটেলত এখানে এফালে একদম ধুনীয়া কাহৰি আছে এফালে ৱাও এইটো কেনে মজুৰ কৰি গৈছোঁ তাৰপিছত এফালে আছে চিকেন হয় আৰু এফালে আছে আৰু মাছো আছে এফালে শুকান মাছৰ চাটনি আছে মাছৰ পিঠো আছে আৰু এফালে থালিখন থালিখন মাত্ৰ 50 টকা হয় ৱাও সানুকভি আপোনালোকৰ নতুন ভিডিঅ' সকলোকে স্বাগতম জনাইছোঁ বৰ্তমান মই আছোঁ ডিব্ৰুগড় এখন ফেমাছ হোটেলৰ নামটো হৈছে অতুল হোটেল মই ডিব্ৰুগড় আহি পেলাই যোনকেইটা ভাইটিৰ লগত আছোঁ তাহাঁতিও মানে এইচ ডি এফ চি বেংকত কৰি আছে তাহাঁতি ইয়াতে প্ৰায় ভাত খাবলৈ আহে আৰু ডিব্ৰুগড়ৰ বহুত মানে অফিচত কাম কৰা মানুহ ইয়াতে ভাত খাবলৈ আহে চ' আপোনালোকে যদি ডিব্ৰুগড় আহিছে যদি খুব কম দামত যদি ভালদৰে সাজ খাব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে এই যি অতুল হোটেলতে আছে ইয়াত আহিব পাৰিব আৰু মই যেতিয়া মানে ভিডিঅ' বনাবলৈ পাৰ্মিশ্যনটো লওঁতে বাইদেউৱে কৈছে তোমাৰ ভিডিঅ' চাউণ্ড হয় বোলে ভাল লাগে চাই পেলাই চ' ভালেই হ'ল চিনাকি ওলালে মানে ভিডিঅ'টো কৰিও ভাল লাগে তো অলপ সহায়ো হয় চ' বলক আজি যোনটো ফুড ব্লগ আছে সেইটো ডিব্ৰুগড়ৰ পৰা আৰম্ভ কৰোঁ হোটেলখন হৈছে এখন নামটো হৈছে অতুল হোটেল এনেকুৱা ওপৰত আষ্টাৰ চিমেণ্টত আহিলেও আছে অতুল হোটেল লিখা আছে আৰু আপোনালোকে যদি ডিব্ৰুগড় ইউনিভাৰ্চিটি ছাইডৰ পৰা আহে ডাঙৰকৈ এখন বৰ্ড দেখিব ইফালৰ পৰা সেইটো দেখিবই অতুল হোটেল বুলি লিখা আছে আৰু এইখিনি আছে ভাৰত পেট্ৰলিয়াম এইটো হৈছে ভাৰত পেট্ৰলিয়ামৰ ডিপুটা তাৰ অপজিটতে পাই যাব যদি আপোনালোকে এই হোটেলখনৰ পৰা যদি আপোনালোকে ৰাইট চাইডলৈ যায় তেতিয়াহ'লে আপোনালোকে ডিব্ৰুগড় ইউনিভাৰ্চিটি পাব এইফালে ডিব্ৰুগড় ইউনিভাৰ্চিটি পালে পাব আৰু এইফালে হৈছে ডিব্ৰুগড় টাউনখন এইডোখৰত বগীপুল বুলি কয় এইডোখৰ আৰু এটা চিনি পাবলৈ হ'লে এই যোনটো পেট্ৰ ডিপুটো আছে যে ভাৰত পেট্ৰলিয়ামৰ তাৰ অপজিট হয় ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ পৰা যদি আপোনালোকে আহি থাকে তেল ডিপুটো পাবই ভাৰত পেট্ৰলিয়ামৰ তাৰপিছত আপোনালোকে দেখিব এইফালে এনেকৈ আছে অতুল হোটেল বুলি স্পেচটো আপোনালোকে বাহিৰৰ পৰা দেখিয়ে থাকিব ভিতৰত বনোৱাগাঁৰ ভিতৰত আছে আৰু এনেকৈ দেখি থাকিব আপোনালোকে এয়া ডাঙৰকৈ চাইনবোৰ্ড লাগি আছে এইফালে পাণ্ডা মল্লবলা আৰু হাত চাত ধুবলৈ এইফালে ইয়াতে এনেকৈ বাকেট লোৱা আছে ইয়াতে হাত চাত ধুব পাৰিব এতিয়া টেবুল আছে 5খন টেবুল আছে আৰু যথেষ্ট ভিৰ হয় এতিয়া আমি সেইকাৰণে আগতে আহিছোঁ এতিয়া 12টা বাজিছে 12টা এতিয়া যিটো ভাত খোৱা টাইম হোৱা নাই এটাত তাৰমানে বহুত বেছি ভিৰ হৈ যায় চ' সেইকাৰণে আমি আগতে আহি পেলাই বোলো ভিডিঅ' শ্বুট কৰি লওঁগৈ চ' এয়া হয় স্পেচটো যথেষ্ট ডাঙৰ হয় আৰামত বহি পেলাই আপুনি খাব পাৰিব দামবিলাক অৱশ্যে লিখা নাই মই মালিক আছে মালিকক সুধি পেলাই ক'ম আৰু লগতে তেওঁলোকে কেনেকৈ খানাবিলাক বনায় সেইবিলাকো খাব দেখাম আৰু এইফালে মোৰ লগত অনাৰ আছে আপোনাৰ নামটো জানিব পাৰিমনে কিমান বছৰ হ'ল আপোনালোকৰ মানে 130 টকা মানত হৈ যায় মানে মাংস হেৰি বেঙেনা ফ্ৰাই কৰিছিলে তাৰপিছত এইফালে যোনটো মাছৰ যোনটো জোল আছে মাছৰ জোল বনাবলৈ আছে আৰু বনাই দিয়া পিছত মানে খোৱা নাই মেবি খুৱাই বেছিকৈ খাব বিচাৰে কোনটো টাইমত ভিৰটো বেছিকৈ হয় আপোনালোকে ৰাতিপুৱা
Ini
One second to try with her. Yeah. Second to make piano logot dhuniya bhaji jonne dry fry type banai se basilu aru ekhane tel tu dabo aise alop edo rojine brown color to aise bhaji bahut mast thai kose so common dry fry type kose aru common ma dalchini eta flavor pa jonne aise second to kin dhuniya se khabe so ekhane amira dhuniya ke finish korlo apnake jodi dibugor phala aise dibugor nase jodi bhogi ase jodi bhal hoye jodi kom khub kom namote ekha khabo bisarise tedhale apnake kontol rahibo paribo aru bhut beshi o Kamu lihat ini,